বন্ধু বান্ধৱীসকল, ৰসকী মানুহ, আজি আকৌ ওলাইছো মুকলি বিহু মাৰিবলৈ। জেং বিহু আৰু বোৱাৰী জেং বিহু, চুলি তুলি ফনিয়া নাই ধুইছিলোঁ, চুলিখিনি ফনিয়াম আৰু যেনেকৈ ভাত খাইছিলোঁ সেয়েহে মানে বোলো ভাতকেইটা খাই মেলি আজৰি হৈ এয়া ওলাইছোঁ আৰু দুপৰীয়া। তাৰপিছত ঠাইডোখৰ হৈছে আমাৰ ঘৰৰ ওচৰৰে ৰঙিলটি, গাঁওখনৰ নাম আৰু, তাতে আছে মুকলি বিহু। যাওঁ আৰু, সেই ৰসকী মানুহ থাকিব নোৱাৰোঁ নহয় যিহেতুকে আজি দেওবাৰ, দিনো ফ্ৰী। তাৰপিছত সেই আৰু কেনেকুৱা হয় ভিডিঅ' দেখুৱাই থাকিম আপোনালোকক জেং বিহু। তাৰপিছত ঠাইডোখৰ দেখুৱাই থাকিম, বৰষুণ দিছে কি হয় হ'ব আৰু। তেনেহ'লে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ভিডিঅ'টো আগলৈকে চাই থাকক, গম পাই গৈ থাকিব আৰু চাইও ভাল পাব। ঘৰৰ পৰা ওলাই আহিলোঁ বন্ধু বান্ধৱী, দেখিছে এয়া গামোচা চামোচা লৈ লৈছোঁ, যিহে নেকি গামোচাখন সেই মূৰত মাৰিব লাগে, গম পাই আগৰ ভিডিঅ'ত দেখিছিলে আৰু। সেয়েহে ওলাইছোঁ, খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ, বেছি নহয় আধা কিলোমিটাৰমান ভিতৰলৈ আৰু। মেইন ৰাস্তাই নগৈ হাবিয়ে হাবিয়ে দুইজনী আহি আছোঁ এইফালে। মঞ্জু, বহুতে দুখৰ বিষয়, লগৰখিনি একদম গ'লে এৰি থয় সৌখিনি নেকি, দেখি পাইছে নাই জানো। তাৰপিছত এইফালে মঞ্জু, মই আহি আছোঁ আৰু। ইয়াত দেখিছে ৰাস্তা চক এনেকুৱা, ভৈ ধূলি দেখিছে সদল হাকো, ৰিক্স লোৱাতকৈ এনেকেই মানে আহিছোঁ আৰু, চেণ্ডেল ইয়াৰ হাতত। মঞ্জু হ'বলে গ'লেই চেণ্ডেল মিললি, বাছ হ'ব। পিছত বুঢ়ী হ'লে চাবলৈ হ'ব মোৰ চেনেলটো, যদি একো নহয় ভৱিষ্যতে ক'ত বগাই ফুৰিছিলোঁ দুজনী, মৰিলে হওক বুঢ়ী হ'লে হওক যিয়ে নহওক এবছৰ পিছতো হওক। এনাউন্সমেণ্ট চলি আছে, এতিয়া ভাষণ চাষণ দিব, গামোচা চামোচা পিন্ধাব, তাৰপিছতে হ'ব। সেইকাৰণে বেছি খৰ ধৰ নকৰিলেও হ'ব। কৃষ্ণ, আকৌ এখন বগাং নেকি, সিহঁতি এইফালে গৈছিলে জানো, সৌফালে যাওঁ বল, সৌখিনি সৌখিনি বল, সৌখিনি হা ৰঙা ৱালখনৰ ওচৰত সৌখিনি উঠিলে হে নহ'লেও বল সেইফালে বল, নালাগে হ সেইফালে দি গ'লেই হৈ যাব, এইফালে নামি বন্ধু বান্ধৱীসকল, হাত সাগৰ তেৰ নদী পাৰ হ'লোঁ দেই। আমাৰ বাইদেউ গৈ আছে পথাৰৰ লিকলিকা আলিয়ে, সৰু সৰু আলি ঐ সৰু সৰু আলি, হাই নীলি অকাই পকাই আমি উপস্থিত হ'লোহি। এয়া দেখিছে খেলপথাৰখনত আৰু ইয়াতে পাতিছে, এয়া দেখিছে ফিল্ডখনতে বিহুৰ মুকলি বিহুৰ প্ৰগ্ৰেম। আৰু সোমাই আহিলোঁ আমি দুইজনী, মঞ্জু আৰু মই, আমাৰ টীমটোহে খালি ক'ত বহি আছে জানো, বিচাৰি ফুৰিছোঁ। এটা দুটা টীম এয়া আৰম্ভ অহা আৰম্ভ কৰি দিছে। তাৰপিছত এইফালে চাওক, এই অলপ অলপ পানী দেখিছে নাই বাৰু বগা বগা, এতিয়া কেনেকৈ নাচিম তাকেহে চিন্তা কৰি কৰি দুইজনী এনেকৈ আগবাঢ়িলোঁ। ফাইনেলি লগ পাই গ'লোঁ আমাৰ টীমটো, এয়া দেখিছে গোটেইখন ভৰিৰ ওপৰত ভৰি তুলি বহি আছে, হাই হেল্ল' কৈছে দেই আপোনালোকক।
তাৰপিছত সেয়াই আৰু বহি থকাৰ মাজতে চাহ তাহ খাই উঠিলোঁ। চাহ তাহ খাই উঠাৰ পাছতে এয়া দেখিছে টেকেলি ভঙা খেল খেলাই আছে, এয়া অলপ দেখুৱাই দিলোঁ আপোনালোকক। তাৰপিছত বিহু আমাৰ আৰম্ভ হ'বৰ হ'ল। এয়া দেখিছে লিলুক দি দিলোঁ কেমেৰা ভিডিঅ' কৰিবলৈ আৰু মোবাইলটো। তাৰপিছত এয়া গোটেইখন আমি যিয়ে নেকি ফিল্ডখন গোটেইখন জেপেকা জেপেক হৈ আছিলে, এয়া দেখিছে গোটেইখন মানে ভালদৰে মানে ঘূৰিবলৈ দিগদাৰে হৈ গৈছে। এয়া মেখেলা চেখেলা কোচাই মেলি হ'লেও আমাৰ বিহু আৰম্ভ কৰিলোঁ। পাছতে আমাক গোটেইখিনি নাচনী এয়া দেখিছে ভাত খাবলৈ মাতিলে। ভাত মানে কি খেচিৰি যোগান ধৰিলে আৰু আমাক। এয়া আমাৰ আইসকল বহিলেই, মঞ্জু বহিলে, ময়ো ভৰি হাত ধুই অহাৰ পিছত এয়া লাহেকৈ বহিলোঁ। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদিহে চাই ভাল পালে প্লিজ কমেণ্ট এটি কৰিব, লাইক এটি কৰিব, তাৰপাছত চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইবটি কৰি ল'ব। আগন্তুক আকৌ নতুন এটি ভিডিঅ' লগ পোৱাৰ আশাৰে বাই বাই।